নমস্কাৰ। অগ্নিনাথ বাবাৰ প্ৰতি থকা বিশ্বাসৰ ফলত এজনৰ পাছত এজন ভক্তই এটা এটাকৈ ফলপ্ৰাপ্তি হৈ আহিছে। আজি পুনৰ আপোনালোকলৈ লৈ আহিছোঁ অগ্নিনাথ বাবাক বিশ্বাস কৰাৰ ফলত ভক্তই পোৱা ফলৰ আন এক কাহিনী। এই কাহিনীটো শিখা বাইদেউৰ মুখেৰে শুনি লওক। যেতিয়া কিছুমান সফলতা দেখো, আমি মাজে মাজে কেতিয়াবা কিছুমান ভিডিঅ' দিওঁ। আজি যিটো সফলতা তেওঁলোকে আহিয়ে থাকে সফলতা, কিন্তু তাৰ মাজতে কেতিয়াবা সময় সুবিধা নিমিলে বাবে নেদেখা নেদেখো। কিন্তু আজি মন গ'ল আচলতে মাতৃ কথা শুনিলোঁ, সেইবাবে ভিডিঅ'টো কৰিছোঁ আৰু আপোনালোকো শুনকচোন কেতিয়াবা মুখে। আজিৰ পৰা, আজি দিনটোৰ পৰা এক বছৰ আগতে আহিছিলে, যোৱা বছৰ 23 চনত আজি দিনটোতে আহিছিলে। কওঁ যোৱা বছৰ আমি 29 আগষ্টত ইয়াত আহিছিলোঁ। অহাৰ এটাই উদ্দেশ্য আছিল যে আমাৰ সন্তান নাই। আজিৰ পৰা 10 বছৰ আগত আমাৰ বিয়া হৈছিলে, কিন্তু 10 বছৰ হ'ল, কোনো সন্তান হোৱা নাই বুলি চবে বহুত কিবা কিবি কৈছে। তাৰপিছত ডক্টৰ দেখালোঁ, কবিৰাজ দেখালোঁ, ওঝা যোনে যোনে মানে যিটো কৈছে সেইটো দিছোঁ, মানে কৰিছোঁ। তাৰপিছত যোনে যিটো দিছে সেইটো খাইছোঁ হ'ব বুলি, কিন্তু হোৱা নাই। তাৰপিছত আমাৰ ওচৰৰে এগৰাকী আণ্টিয়ে কৈছে যে তুমি নাজিৰাম যোৱা, তাত মন্দিৰ আছে বাবাৰ, তুমি তাৰ পৰা আশীৰ্বাদ লৈ আহা, তোমাৰ ছাকচেছ হ'ব। তাৰপিছত মই আহিব পৰা নাই যোৱা বছৰ, কিন্তু সেইটো মাহত, যিটো মাহত গৈছিলোঁ সেইটো মাহত আহিব পৰা নাই। তেতিয়াৰ পৰা বাবাক মানিছোঁ, মই ঘৰতে 3 সপ্তাহ পানী ঢালিলোঁ বাবাৰ নামত। তাৰপিছত নেক্সট সপ্তাহ ইয়াত আহিছোঁ 29 আগষ্টত। 29 আগষ্টত অহাৰ পিছত, ঘৰত যোৱাৰ পিছত 15 দিনৰ ভিতৰতে মই ৰিজাল্ট পাইছোঁ। আৰু কি লাগিছে আৰু আৰু নিজক জনাবলৈ মন যায়, যিহেতু বহুতো নাৰীৰ কোনাক সন্তান নোহোৱাৰ বাবে আজি বহু কথা শুনে কাৰবাৰ পৰা। সেই উদ্দেশ্য আছিলে প্ৰথম মন্ত্ৰীৰ ঠাই, মন্ত্ৰী হিচাপে নাছিলে তেতিয়া, যেতিয়া সেৱা জনাওঁ সেয়ে জনাওঁ যে নিঃসন্তানক সন্তান দিয়া। এনেকুৱা সফলতাবোৰ শুনিলে আচলতে কেতিয়াও ভাল লাগে। আজি কেইদিনমান আগতে দিছোঁ মই এটা ভিডিঅ', 21 বছৰৰ পিছত কনচিভ হৈছে। তাৰপিছত বাবা আহি যোৱাৰ পিছত কোনোবা এগৰাকী এগৰাকী নহয় কেইবাগৰাকীও এইটো আহি আহিলে ট্ৰিম বেবী হয়, বাবা আহি হ'লে ট্ৰিম বেবী কেইবাগৰাকীও হৈছে। এনেকৈ সকলোৰে মাতৃ, মানে সকলো নাৰীকে, বিবাহিত নাৰী সকলোকে এইধৰণে বাবাই কৃপাবা বুলি কওঁ, গৰ্ভত সন্তান দিওঁ। সেই প্ৰাৰ্থনা সদায় কৰি আহিছোঁ, ভৱিষ্যতলৈ কৰি যাম আৰু সকলোৱে মংগল। ধন্যবাদ।